পৰিৱেশ বিজ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ। এক নম্বৰটো হৈছে কোনখন দেশক জল দৰিদ্ৰতা দেশ হিচাপে জনা যায়? ইয়াৰ উত্তৰ হৈছে চৌদি আৰৱ। চৌদি আৰৱক জল দৰিদ্ৰতা দেশ হিচাপে জনা যায়। দুই নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত ক্ৰোমিয়াম সাধাৰণতে সহজলভ্য, মানে সহজেই তাত ক্ৰোমিয়াম পোৱা যায়? উত্তৰ হৈছে দক্ষিণ আফ্ৰিকা। দক্ষিণ আফ্ৰিকাত ক্ৰোমিয়াম সহজতে পোৱা যায়। এবাৰ লৈছোঁ তিনি নম্বৰ প্ৰশ্নটো। তিনি নম্বৰ প্ৰশ্নটো হৈছে কোনখন নদীৰ পানীৰ বাবে কৰ্ণাটক আৰু তামিলনাডুৱে সংঘৰ্ষ কৰিছে? মাজে মাজে সংঘৰ্ষ হৈ থাকে কৰ্ণাটক আৰু তামিলনাডুৰ। উত্তৰ হৈছে কাবেৰী নদী। কাবেৰী নদীৰ বাবে কৰ্ণাটক আৰু তামিলনাডুৰ মাজত সংঘৰ্ষ হৈ থাকে। ভি এফ চিৰ অৰ্থ কি? পৰিৱেশৰ লগত, পৰিৱেশ বিজ্ঞানৰ লগত জড়িত এটা শব্দ ভি এফ চি, অৰ্থাৎ ভিলেজ ফৰেষ্ট কমিটি। ভিলেজ ফৰেষ্ট কমিটি ভি এফ চিৰ সম্পূৰ্ণ অৰ্থ। এবাৰ লৈছোঁ ইয়াৰ পিছৰ প্ৰশ্নটো। পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ 90% পানী কি কামত ব্যৱহাৰ কৰা হয়? বিভিন্ন ইয়াতে অপশ্যন আছে, অপশ্যনখিনি মই কোৱা নাই। শুদ্ধ উত্তৰটো হৈছে কৃষিকাৰ্যত। যে ভাৰতত 90% পানী কৃষিকাৰ্যত ব্যৱহাৰ কৰা হয়। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ। ধন্যবাদ।